মোৰ ভিডিঅ' চাই যদি আপোনালোকে এই বাজাজ শ্ব'ৰুমত আহে ইনষ্টেণ্ট 1000 টকা ডিস্কাউণ্ট পাব। 1000 টকা ডিস্কাউণ্ট। হেল্ল' বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকে ভালে আছে। আজি মই আহিছোঁ আফৰিণ অটোমোবাইলছ বাজাজ শ্ব'ৰুম বিলাসীপাৰা। এখন বাইক ল'ম বুলি ভাবিছোঁ, চ' আহিলোঁ ইয়াতে বাইক চাব। বহুত ভেৰাইটিজ বাইক আছে ইয়াতে। বাজাজ বাইকছ আপোনালোকক ক'ব নালাগে, জানে ইমান ধুনীয়া বাইক হয়। চ' বলক আমি ভিতৰলৈ যাওঁ আৰু বাইকবিলাক চাওঁ কি কি বাইক আছে ইয়াতে। আৰু ফ্ৰেণ্ডছ, ইয়াতে আহি মই গম পালোঁ যে আফৰিণ অটোমোবাইলছ বহুত ধুনীয়া ইণ্ডিপেণ্ডেন্স ডে ডিস্কাউণ্ট চেল দি আছে, য'ত আপুনি 1000 টকাতকৈ কম টকাত আপুনি ডাউন পে'মেণ্ট দি বাইক লৈ যাব পাৰিব। আৰু ফ্ৰেণ্ডছ, আফৰিণ অটোমোবাইলছৰ মই লোকেশ্যনটো আপোনালোকক দি আছোঁ। এইটো সূৰ্যকাথা হয়, ঘোষপাৰা সূৰ্যকাথা, ৱাৰ্ড নম্বৰ 2 হয়। আপোনালোকে চবেই জানে অল্ডেষ্ট শ্ব'ৰুম ইন বিলাসীপাৰা। আৰু অফাৰবিলাক লিমিটেড বাইকছত আছে, চব বাইকত নাই। মই আপোনালোকক কৈ দি আছোঁ কোনবিলাক বাইকত এই অফাৰবিলাক আছে। আৰু ফ্ৰেণ্ডছ, কি কি বাইকত অফাৰ আছে মই আপোনালোকক জনাই দি আছোঁ। বাজাজ পালছাৰ, বাজাজ চিটি আৰু প্লেটিনা, এই তিনিখন বাইকৰ ওপৰত অফাৰ আছে। আপোনালোকে লোৱেষ্ট EMI দিব পাৰে, লেছ দেন 1000 ৰুপিজ দি পেলাই আপোনালোকে ডাউন পে'মেণ্ট দি বাইক লৈ যাব পাৰে। আৰু বাজাজ চিটিত এটা ধুনীয়া মই অপশ্যন দেখা পাইছোঁ ইয়াতে, ইটছ চাৰ্জিং চকেট। কি ধুনীয়া চাৰ্জিং চকেট চাওক, ইয়াতে মোবাইল চাৰ্জ দিব পাৰে, কাৰণ আজিকালি চাৰ্জ লাগে মোবাইলত। চ' এইকেইটা বাইকৰ ওপৰত আপোনালোকৰ ডিস্কাউণ্ট আছে, আপোনালোকে আহি ল'ব পাৰে। অফাৰ লিমিট আছে 25th of August অফাৰ আছে আফৰিণ অটোমোবাইলছ বিলাসীপাৰা। আৰু ফ্ৰেণ্ডছ, আৰু এটা ইনফৰ্মেশ্যন মই দিব বিচাৰিছোঁ যে আপোনালোকে যদি মোৰ ভিডিঅ'ৰ থ্ৰুদি আহি পেলাই যদি ইয়াৰ পৰা বাইক লয়, তেনেহ'লে আপোনাৰ ইনষ্টেণ্ট 1000 ৰুপিজ ডিস্কাউণ্ট পাব। মানে 1000 টকা আপোনালোকে ডিস্কাউণ্ট পাব। ক'ব লাগিব যে মই ভিডিঅ' চাই আহিছোঁ, তেতিয়া আপোনালোক ইহঁতে 1000 টকা ডিস্কাউণ্ট দি দিব। আৰু ৰ'ব, ভিডিঅ'টো লাষ্টলৈকে চাই থাকক, কাৰণ আৰু এখন অফাৰ আছে আপোনালোকৰ কাৰণে। মই জনাই দিছোঁ কি অফাৰ আছে ইয়াতে। আপোনালোকে বাইক ল'লে হেলমেট ফ্ৰী, কাৰণ জানে আজিকালি হেলমেট ধৰিলে না, হেলমেট নিপিন্ধিলে ফাইন বহুত হয়। চ' সেইকাৰণে মই দেখাই দি আছোঁ ইয়াতে। বাজাজ পালছাৰ আছে 2999, আৰু লগতে আছে বাজাজ চিটি 999, ইয়াৰ বহুত লেষ্ট। হেলমেট আপোনালোকে ফ্ৰী পাব ইয়াতে। আৰু আফৰিণ অটোমোবাইলছৰ নম্বৰ দিয়া আছে ইয়াতে, মই স্ক্ৰীণত নম্বৰ দি দিম, আপোনালোকে আজি যোগাযোগ কৰক আৰু অফাৰটো আপোনালোকে বুক কৰক। চ' ধুনীয়া অফাৰ, জাষ্ট আহি পেলাই ভিডিঅ'ৰ কথা ক'ব, 1000 টকা ডিস্কাউণ্ট পাব আৰু হেলমেট এখন ফ্ৰী পাব। চ' আশা কৰোঁ এই ভিডিঅ'টো আপোনাক ভাল লাগিছে। ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু মোৰ চেনেলটো ফ'ল' কৰিব নাপাহৰিব। চ' আজিৰ কাৰণে ইমানে, বাই বাই।